আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো মানসী চেতিয়াই। বৰ্তমান সময়ত কৰোণাৰ সংক্ৰমণ উদ্বেগজনকভাৱে বৃদ্ধি পাইছে। ভয় নকৰিব, ইয়াৰ বিৰুদ্ধে যুঁজ দিয়ক। মাস্ক পৰিধান কৰক আৰু সামাজিক দূৰত্ব মানি চলক। সাৱধান হওক আৰু আপোনাৰ পৰিয়ালটোক নিৰাপদে ৰাখক। ভাৰতবৰ্ষত যোৱা 3.5 মাহৰ ভিতৰত প্ৰথমবাৰৰ বাবে কোভিড-19 সক্ৰিয় ৰোগীৰ সংখ্যা 5 লাখৰ তললৈ নামিছে। কেন্দ্ৰীয় স্বাস্থ্য বিভাগে টুইটাৰৰ জৰিয়তে আজি এই তথ্য প্ৰকাশ কৰিছে। যোৱা 24 ঘণ্টাত 50,000ৰো অধিক ৰোগী সুস্থ হোৱাত মুঠ আৰোগ্য লোকৰ হাৰ 92.79% বৃদ্ধি পাইছে। ৰোগবিধত আক্ৰান্ত হৈ এই সময়ছোৱাত 512জন ৰোগীৰ মৃত্যু হোৱাত দেশত মুঠ মৃতকৰ সংখ্যা 1,27,571 হৈছেগৈ। অসমত কোভিড-19 আক্ৰান্ত লোকৰ সংখ্যা 2,09,388 বৃদ্ধি পাইছে। কালিৰ দিনটোত পৰীক্ষা কৰা 25,000ৰো অধিক নমুনাৰ ভিতৰত 271জন লোকৰ দেহত কৰোণা ভাইৰাছৰ সংক্ৰমণ ধৰা পৰিছে। এই সময়ছোৱাত ৰোগবিধৰ পৰা 629জন ৰোগী আৰোগ্য লাভ কৰাত সুস্থ লোকৰ মুঠ হাৰ 96.69% হৈছেগৈ। ইফালে ৰাজ্যত এতিয়ালৈকে কোভিড-19 মৃত্যু হোৱা লোকৰ সংখ্যা 952জনলৈ বৃদ্ধি পাইছে। প্ৰশ্নকাকত ফাদিলৰ বাবে বাতিল হোৱা অসম আৰক্ষীৰ উপ পৰিদৰ্শক পদত নিযুক্তিৰ লিখিত পৰীক্ষা অহা 22 নৱেম্বৰত পুনৰ অনুষ্ঠিত হ'ব। অসম আৰক্ষীৰ সঞ্চালক প্ৰধানক অধ্যক্ষ হিচাপে লৈ নতুনকৈ গঠন কৰাৰ ৰাজ্যিক পৰ্যায়ৰ আৰক্ষী নিয়োগ পৰিষদে এই ক্ষেত্ৰত জাননী জাৰি কৰিছে। এই অনুসৰি অহা 22 নৱেম্বৰ তাৰিখে ৰাজ্যৰ 154টা কেন্দ্ৰত দিনৰ 12 বজাৰ পৰা আবেলি 2 বজালৈ পৰীক্ষা অনুষ্ঠিত হ'ব। প্ৰাৰ্থীসকলে আৰক্ষী নিযুক্তি বোৰ্ডৰ ৱেবছাইটৰ মাধ্যমেৰে অহা 16 নৱেম্বৰৰ পৰা পৰীক্ষাৰ প্ৰৱেশ পত্ৰ সংগ্ৰহ কৰিব পাৰিব। তদুপৰি ৰাজ্যৰ প্ৰতিখন জিলাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত অহা 19 আৰু 20 নৱেম্বৰত প্ৰৱেশ পত্ৰ উপলব্ধ হ'ব। অনলাইন মাধ্যমেৰে প্ৰচাৰিত সকলোবোৰ দৃশ্য শ্ৰাৱ্য অনুষ্ঠানক কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ অধীনলৈ অনা হৈছে। কেন্দ্ৰীয় চৰকাৰে আজি ৰাজপত্ৰযোগে দিয়া নিৰ্দেশ অনুসৰি অনলাইন নিউজ পৰ্টেল, শিক্ষামূলক অনুষ্ঠান আৰু অনলাইন চিনেমাকে ধৰি সকলোবোৰ কাৰ্যসূচী এতিয়াৰে পৰা তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ নজৰত থাকিব। উল্লেখযোগ্য যে ডিজিটেল কণ্টেণ্ট নিয়ন্ত্ৰণৰ বাবে ইয়াৰ পূৰ্বে দেশত কোনো নিৰ্দিষ্ট আইন নাইবা কৰ্তৃত্ব শীল প্ৰতিষ্ঠান নাছিল। উজ্বলা গেছ এজেন্সী নামৰ এটা ৱেবছাইটক কেন্দ্ৰীয় চৰকাৰে আজি ভুৱা বুলি স্পষ্ট কৰি দিছে। এই ৱেবছাইটটোৱে তৈল কোম্পানীসমূহৰ হৈ গ্ৰাহকসকলক LPG বিতৰণৰ অধিকাৰ সাব্যস্ত কৰিছিল। ইয়াৰ বিপৰীতে তৈল কোম্পানীসমূহৰ প্ৰকৃত ৱেবছাইট LPG বিতৰক চয়ন.in আৰু পেট্ৰল পাম্প ডিলাৰ চয়ন.in-ৰ পৰাহে সঠিক তথ্য সংগ্ৰহৰ বাবে কেন্দ্ৰীয় চৰকাৰে জনসাধাৰণলৈ আহ্বান জনাইছে। কোভিড-19 মহামাৰীয়ে সৃষ্টি কৰা অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি কেন্দ্ৰীয় চৰকাৰে পেঞ্চনাৰসকলৰ জীৱিত থকাৰ প্ৰমাণপত্ৰ দাখিলৰ সময়সীমা অহা 31 ডিচেম্বৰলৈকে বৃদ্ধি কৰিছে। তদুপৰি পেঞ্চনাৰসকলক আত্মনিৰ্ভৰশীল কৰাৰ লক্ষ্যৰে পেঞ্চন আৰু পেঞ্চনাৰসকলৰ কল্যাণ বিভাগে তেওঁলোকৰ লাইফ চাৰ্টিফিকেটসমূহ অনলাইনযোগে দাখিলৰ সুবিধা প্ৰদান কৰিছে। গোৱালপাৰা সৈনিক স্কুলত 2021-2022 শিক্ষাবৰ্ষৰ পৰা ছাত্ৰৰ লগতে ছাত্ৰীৰো নামভৰ্তি কৰোৱা হ'ব। প্ৰতিৰক্ষা বিভাগৰ জনসম্পৰ্কৰক্ষী বিষয়াই আজি গুৱাহাটীত এই কথা প্ৰকাশ কৰি কয় যে বিদ্যালয়খনে ছাত্ৰীসকলক দেশৰ নিৰাপত্তা তথা সুৰক্ষা বিভাগৰ বিভিন্ন পদত নিয়োগৰ বাবে প্ৰস্তুত কৰি তুলিব। প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ অধীনত কেন্দ্ৰীয় চৰকাৰে অসমত নতুনকৈ 11 লাখ হিতাধিকাৰী বাছনিৰ প্ৰস্তাৱত অনুমোদন জনাইছে। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ মন্ত্ৰী নৱকুমাৰ দলেই এই কথা প্ৰকাশ কৰি কয় যে জিঅ' টেগিঙৰ পৰা বাদ পৰা গৃহসমূহক এই ব্যৱস্থাৰ অধীনত অন্তৰ্ভুক্ত কৰা হ'ব। আনহাতে অবিবাহিত, বিধৱা নাইবা বিবাহ বিচ্ছেদৰ পিছত স্বতন্ত্ৰভাৱে থকা মহিলাসকলৰ বাবে অসম চৰকাৰে গ্ৰহণ কৰা আইডিঅ' খণ্ডিকৈ মহিলা সন্মান আঁচনিখন অহা ডিচেম্বৰ মাহৰ পৰা কাৰ্যকৰী কৰা হ'ব বুলিও মন্ত্ৰীগৰাকীয়ে সদৰি কৰে।
জলসম্পদ সংরক্ষণৰ প্ৰতি দেশবাসীক উৎসাহিত কৰাৰ লক্ষ্যৰে আগবঢ়োৱা ৰাষ্ট্ৰীয় জল পুৰস্কাৰ আজি দেশৰ উপৰাষ্ট্ৰপতি এম ভেংকায়া নাইডুৱে আনুষ্ঠানিকভাৱে প্ৰদান কৰে। পানীৰ সংৰক্ষণৰ ক্ষেত্ৰত দেখুওৱা পাৰদৰ্শিতাৰ বাবে দেশৰ সকলোবোৰ ৰাজ্যৰ ভিতৰত তামিলনাডুৱে প্ৰথম পুৰস্কাৰ লাভ কৰাৰ লগতে মহাৰাষ্ট্ৰই দ্বিতীয় আৰু ৰাজস্থানে তৃতীয় স্থান দখল কৰে। উল্লেখযোগ্য যে যোৱা বছৰৰ পৰা কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰ বিভিন্ন ব্যক্তি তথা প্ৰতিষ্ঠানক ৰাষ্ট্ৰীয় জল পুৰস্কাৰ প্ৰদান কৰি আহিছে। আমাৰ আজিৰ আঞ্চলিক বাতৰিও ইমানেই।